রাজ্য দুপথ দুপে বাহির লৈছে গরু চুরি কার্য। কেতিয়াবা জলপথতো কেতিয়াবা স্থলপথেৰে বাংলাদেশলৈ গরু চালান হবলৈ ধৰিছে। আনহাতে এটা চক্রয় নিশাৰ অন্ধকাৰৰ সুযোগ লৈ অসম নাগালেণ্ড সীমান্তৱৰ্তী ঠাইসমূহৰ পৰা দৈনন্দিন চুৰি গৰু চালান কৰি আহিছে। চৰাইদেউ জিলাৰ সোণাৰী নামতোলা পথত গৰুৰ চোৰাং চোৰাটক নামতোলা আৰক্ষীয়ে আটক কৰিছে। ইতিমধ্যে অবৈধভাৱে ভুৱা নথি পত্ৰ তৈয়াৰ কৰি নাগালেণ্ডলৈ বিক্ৰী কৰিবলৈ লওঁতে হাতে লোটে ধৰি আৰক্ষীক চমজাই দিলে গৰুসহ তিনি চোৰাক। উল্লেখযোগ্য যে অসম নাগালেণ্ডৰ সীমান্তৱৰ্তী এলেকাত গৰু চোৰত এতিয়া জড়িত স্বয়ং এগৰাকী গাঁওরক্ষী বাহিনীর সম্পাদক। মোৰ সম্পাদক হৈ পিনে তেওঁ এনেকুৱা মানে নির্লজ্জ মানে কাণ্ড কৰিছে। কি নাম হয় তেওঁৰ? নামটো শেখ ফৰিদ। নামতোলা আৰক্ষী থানাৰ অধীনত থকা পুৰণি টাওকাক আদৰ্শ গাঁৱৰ গাঁওৰক্ষী বাহিনীৰ সম্পাদক মহম্মদ শেখ ফৰিদ আলী দীৰ্ঘদিন ধৰি চোৰ কাণ্ডত জড়িত হৈ থকাৰ গুৰুতৰ অভিযোগ একাংশ লোকৰ। লগতে এখন টাটা এচি এএছ 04 এচি 9231 বাহনত 8টাকৈ গৰু লওঁতে গাড়ী চালক উত্তম দে আৰু মহম্মদ নিয়ামত আলীক স্থানীয় আদৰ্শ গাঁৱৰ গাঁওৰক্ষী বাহিনীৰ লোকে ধৰি নামতোলা আৰক্ষীক খবৰ দিয়াত আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হয়। চৰাইদেউৰ পৰা আলোচনা ৰিপৰ্ট পূৰ্বাঞ্চল টাইম এনি।
লক্ষীমপুৰৰ পৰা হানা আহমেদৰ ৰিপৰ্ট, পূৰ্বাঞ্চল টাইম।